নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, অষ্টম শ্ৰেণীৰ মাতৃভাষা বিষয়ত শ্ৰী শ্ৰী শংকৰদেৱ নামৰ এটি কবিতা আছে। আজি আমি এই কবিতাটো আলোচনা কৰিম। কবিতাটোৰ কবি শ্ৰী যতীন্দ্ৰনাথ দুৱৰা। যতীন্দ্ৰনাথ দুৱৰাৰ নাম তোমালোকে নিশ্চয় শুনিছা। বনফুল কবিৰূপে খ্যাত শ্ৰী যতীন্দ্ৰনাথ দুৱৰা। তেখেতৰ জন্ম হৈছিল 1892 চনত আৰু মৃত্যু হৈছিল 1964 চনত। অসমীয়া সাহিত্যত এজন প্ৰসিদ্ধ কবি আৰু সু সাহিত্যিক হিচাপে বিখ্যাত শ্ৰীযুত যতীন্দ্ৰনাথ দুৱৰা। অসমীয়া সাহিত্য জগতত তেওঁ এজন প্ৰথম অসমীয়া যি সাহিত্য একাডেমী বঁটা পাবলৈ সক্ষম হৈছিল, আৰু পুথিখনৰ নাম আছিল বনফুল। তেখেতৰ আমি যদি ৰচনাৰাজিসমূহ চাবলৈ যাওঁ, ৰচনাৰাজিসমূহ এনেধৰণৰ উমৰতীৰ্থ, আপোন সুৰ, বনফুল, মিলনৰ সুৰ, কথা কবিতা আদি। তাৰোপৰি তেওঁ জীৱিতকালত লাভ কৰা যদি আমি সন্মানসমূহ চাবলৈ যাওঁ, তেন্তে আমি দেখিম তেখেতে বনফুল কবিতা পুথিখনৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল। তাৰোপৰি তেখেতে 1955 চনত গুৱাহাটীত বহা অসম সাহিত্য সভা অধিৱেশনৰ সভাপতি আসন অলংকৃত কৰিবলৈ সক্ষম হৈছিল। তোমালোকে এইজনা কবি যতীন্দ্ৰনাথ দুৱৰাৰ বিষয়ে যদি অধিক জানিবলৈ বিচাৰা, তেতিয়াহ'লে পাঠটোত তেওঁৰ কবি পৰিচয় তেওঁৰ বিষয়ে সম্যকভাৱে আলোচনা কৰা আছে, তোমালোকে পঢ়িবা। ছাত্ৰ ছাত্ৰীসকল, প্ৰথমতে মই কবিতাটো পাঠ কৰি দিছোঁ, তোমালোকে মন দি শুনিবা। কুন্দুৰ অতীতৰ ধ্যানমগ্ন যোগী তুমি, তব পুণ্য কিৰণেৰে কৰিলা পবিত্ৰ ভূমি। নিৰলে বজাই বিনা কোন কবি কাননত, স্বৰ্গৰ বাতৰি আনি দিলা দেৱ মৰতত। মধুৰ ঝংকাৰ তাৰ গভীৰ উদাৰ সুৰে, আজিও উঠিছে বাজি অসমৰ ঘৰে ঘৰে। জীৱিনৰ সুৰেৰেই প্ৰেমমন্দা কিনি ধৰা, অসীম সাধনা বলে নমানা স্বৰ্গৰ পৰা। বোৱালা ভক্তিৰ সোঁত দিলা ধৰ্ম দিলা জ্ঞান, দিলা ভাষা অসমক কৰিলা জীৱন দান। তোমাৰ জীৱনীদেৱ লিখেন সাধ্য কাৰ, গোটেই অসম ভূমি বিস্তৃত জীৱনী যাৰ। অসমৰ ৰীতি নীতি অসমৰ সদাচাৰ, অসমৰ ধৰ্মভাৱ অসমৰ ব্যৱহাৰ, সকলোকে তুমি দেৱ সজালা নতুন সাজে, তোমাৰ গৰিমা গীতি হৃদয়ে হৃদয়ে বাজে। বেদ উপনিষদৰ বাচি বাচি ফুল তুলি, কত যতনৰে দেৱ গাঁথি নাই মালাধাৰী। ক্ষুদ্ৰ স্বাৰ্থ ভিন ভাৱ আঁতৰাই সৰুৱৰ, পিন্ধালা ধৰ্মৰ মালা সকলোকে আদৰৰ। জ্ঞানী ভক্ত কৰ্মবীৰ অসমৰ ৰত্ন তুমি, অশেষ যতনে দেৱ সজালা জনমভূমি। তোমাৰ সাজকে পিন্ধি জননীয়ে উলাহত, নিজকে চিনাকি দিয়ে হাঁহি হাঁহি জগতত। কবি যতীন্দ্ৰনাথ দুৱৰা। পঞ্চদশ শতিকাত যেতিয়া সমগ্ৰ অসমখন অজ্ঞানতাৰ আন্ধাৰে চানি ধৰিছিল, চৌদিশে চলিছিল কেৱল হত্যা হিংসা লুণ্ঠন অন্যায় অধৰ্ম, দেৱ দেৱীৰ পূজাৰ নামত চলিছিল বলি বিধান, নানা জীৱ জন্তুক দেৱ দেৱীৰ নামত বলি উচৰ্গা কৰা হৈছিল। কেৱল জীৱ জন্তুৱেই নহয়, সেই সময়ছোৱাত নৰপলিৰ দৰে জঘন্য কাণ্ডো সংঘটিত হৈছিল। আৰু তেনেহেত সময়তে জন্ম লাভ কৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ধৰ্ম, সাহিত্য, গীত, নাট আদিৰ মাধ্যমেৰে এই অজ্ঞানতাৰ আন্ধাৰক আঁতৰ কৰিছিল আৰু অসমীয়া সমাজখনক এক নতুন দিশলৈ আগুৱাই লৈ গৈছিল। শ্ৰীমন্ত শংকৰদেৱে স্বৰ্গৰ পৰা প্ৰেম অমৃতৰ নদী বোৱাই আনি মৰ্ত্যহী মানৱবাসীক, আমাৰ অসমবাসীক পবিত্ৰ কৰি তুলিছিল। সেইজনা মহান পুৰুষ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱলৈ আমি জনাইছোঁ শতকোটি নমস্কাৰ। এক দেৱ এক হেৱ এক বিনে নাইকে, অৰ্থাৎ এজন ঈশ্বৰৰ সেৱাই আছিল
মহাপুৰুষজনাই প্ৰৱৰ্তন কৰা এখন নাম ধৰ্মৰ মূল। অৰ্থাৎ এজন ঈশ্বৰক উপাসনাৰ বাহিৰে আন কোনো দেৱ দেৱীক উপাসনা কৰাৰ কোনো প্ৰয়োজন নাছিল। সেয়েহে শংকৰদেৱে বিশেষকৈ ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে বিভিন্ন সাহিত্য, গীত, মাত, নাট আদি বিভিন্ন মাধ্যমৰ সহায় লৈছিল। শ্ৰীমন্ত শংকৰদেৱ কেৱল এজন ধৰ্ম প্ৰচাৰক নাছিল, তেখেত আছিল এজন মহান সাহিত্যিক। তেখেতে ৰচনা কৰি যোৱা ৰচনা আছিল অসম সাহিত্যৰ ঘৰ আজিও চহকী কৰি ৰাখিছে। যি সময়ত মূল্যৱান পুথিসমূহ দুৰ্বৈধ সংস্কৃত ভাষাত আছিল, আমাৰ চহা অসমীয়া ৰাইজে বুজি পোৱা নাছিল, সেই পুথিসমূহৰ মহান জ্ঞানবোৰ আমাৰ চহা লোকসকলেও যাতে ল'ব পাৰে, সেয়েহে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে সেই পুথিসমূহ সকলোৱে সহজবিদ্ধ হোৱাকৈ অসমীয়া ভাষালৈ ভাঙন কৰি ৰচনা কৰিছিল। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অপূৰ্ব সৃষ্টি, শ্ৰেষ্ঠতম সাহিত্য নিদৰ্শন হ'ল কীৰ্তন ঘোষা। কীৰ্তন ঘোষাৰ উপৰিও মহাপুৰুষজনাই প্ৰায় ডেৰ কোটিমান গ্ৰন্থ ৰচনা কৰি গৈছিল, যেনেদৰে হৰিচন্দ্ৰ উপাখ্যান, ৰুক্মিণীকৰণ, অমৃত মন্থন, বলিচলন, গজেন্দ্ৰ উপাখ্যান ইত্যাদি। তেওঁ ৰচনা কৰা কীৰ্তন ঘোষা, কীৰ্তন ঘোষাৰ যি সুলন্ত পদ প্ৰতিজন অসমীয়াৰ ঘৰে ঘৰে এতিয়াও প্ৰতিধ্বনিত হয়। ডেকা বুঢ়া সকলোকে কীৰ্তনৰ সুৱলাপদে সমানে আকৃষ্ট কৰে, সেয়েহে কীৰ্তন ঘোষাক অসমৰ মূৰচাক বুলি অভিহিত কৰা হয়। বৰগীতসমূহৰ সুৰ, ৰস আৰু ভাৱৰ মহত্ব মানুহবোৰক ভক্তি পথলৈ টানি লৈ গৈছিল। বৰগীতসমূহ তোমালোকে যদি এতিয়াও শুনা নাই, তোমালোকে নিশ্চয় শুনিবা বুলি মই আশা কৰিছোঁ। তাৰোপৰি শ্ৰীমন্ত শংকৰদেৱ আছিল অসমীয়া নাট্য সাহিত্যৰ জনক। তেখেতৰ আগলৈকে অসমত কোনো নাট ভাওনা এনেকুৱা ধৰণৰ কোনো ধৰণৰ ধাৰণা নাছিল। তেখেতেই সিংহযাত্ৰা নাটৰ যোগেদি অসমীয়া নাট্য সাহিত্যৰ আৰম্ভণি কৰিছিল। সেইজনা মহান গুৰুৱে সিংহযাত্ৰাৰ উপৰিও কেইবাখনো অংকীয়া নাট ৰচনা কৰি গৈছিল, যেনেদৰে ৰুক্মিণীকৰণ, পাৰিজাতহৰণ, কেলিগোফা, ৰাম বিজয় আদি মহাপুৰুষজনাৰ অপূৰ্ব সৃষ্টি ভাষণ, যি উচ্চ নিজ, সৰু বল, ধনী দুখীয়া এই ভেদাভেদবিলাক আঁতৰাই সকলোকে এক স্থানত সমবেত কৰাই এয়াই জ্ঞান দিয়ে যে ধৰ্মৰ জয় অধৰ্মৰ পৰাজয়। অসমীয়া সমাজ জীৱনলৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ এক অপূৰ্ব অৱদান হ'ল সত্ৰ আৰু নামঘৰ। এই সত্ৰ আৰু নামঘৰে বিশৃংখল অসমীয়া জাতিক, ভাঙোনমুখী অসমীয়া জাতিক শৃংখলিত কৰি একতাৰ দোহে সকলোকে বান্ধিবলৈ সক্ষম হৈছে। অসমীয়া জাতীয় জীৱনলৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অৱদানৰ কথা কৈ আমি শেষ কৰিব নোৱাৰোঁ। গুৰুজনাই আমাক কি দিয়া নাই? নামঘৰ, সত্ৰ, ভাওনা, বৰগীত, সাহিত্য, ধৰ্ম কি দিয়া নাই? এক বিশাল প্ৰতিভাৰ আকৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। তেনেহেন বিশাল প্ৰতিভাৰ কথা কৈ আমি জানো শেষ কৰিব পাৰোঁ? তেনেহেন বিশাল ব্যক্তিত্বৰ অধিকাৰী মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কোনোবাই জানো জীৱনী শেষ কৰিব পাৰিব? যিজনা মহান পুৰুষৰ প্ৰতিভা গোটেই অসমজুৰি, বিশ্বজুৰি বিস্তৃত হৈ আছে, তেনেহেন মহাপুৰুষজনাৰ জীৱন লিখাৰ কোনো সাহিত্যিকৰ পক্ষে সম্ভৱ নহয়। আৰু এইজনা মহান পুৰুষক জন্ম দিবলৈ পাই আমাৰ অসমীয়াই নিশ্চয় ধন্য হৈছে। অসমীয়াই তেওঁৰ সুসন্তান মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বাবে এতিয়াও বিশ্বৰ আগত মূৰ তুলি হাঁহিমুখে নিজকে চিনাকি দিবলৈ সক্ষম হৈছে। আৰু অসমীয়া জাতিও আমি অতিকে সৌভাগ্যৱান যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ দৰে এজন মহান পুৰুষ অসমত জন্ম লাভ কৰি এই আমাৰ অসমীয়া জাতিক এক নতুন দিশলৈ আগুৱাই লৈ গৈ এক
আলোকময় পথৰ সন্ধান দিলে, বিশুদ্ধ ধৰ্মৰ দ্বাৰা ভকতিৰ পথ দেখুৱালে, বৰগীতৰ অমিয়া সুৰ লাগ দিলে, ভাওনা সংস্কৃতি দিলে, সাহিত্য দিলে, আৰু যাৰ ফলত আমাৰ অসমীয়া জাতি, আমাৰ অসমীয়া সমাজ এক সমুজ্জ্বল ৰূপত আমি নিজকে দাঙি ধৰিবলৈ সক্ষম হ'ম। সেইজনা মহান গুৰুৰ প্ৰতি আমি জনাইছোঁ সশ্ৰদ্ধক প্ৰণিপাত। জয় গুৰু শংকৰ সৰ্বগুণাকৰ যা কিনি নাহি গৰু পাম, তুহাৰ চৰণ ৰেণুহত কৌতি বাৰ গগৰু প্ৰণাম, বাৰ গগৰু প্ৰণাম। শেষত তোমালোকক এটা গৃহকৰ্ম দিম। গৃহকৰ্মটো হ'ল অসমীয়া জাতীয় জীৱনলৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অৱদানৰ বিষয়ে লিখা, আৰু আশা কৰিছোঁ সকলোৱে গৃহকৰ্মটো কৰিব। ধন্যবাদ।